এইবাৰ কামপুৰ কেন্দ্ৰীয় 88তম বৰ্ষ আমাৰ কেন্দ্ৰীয় ৰাস কামপুৰ পৰম্পৰাগতভাৱে যি ৰাস চলি আহিছে এইবাৰ কামপুৰ উন্নতি সাধনীৰ সভাৰ সৌজন্যত আৰু কামপুৰ আঞ্চলিক যুৱ সমাজৰ উদ্যোগত আৰু কামপুৰবাসী সমূহ আইসকল জীয়ৰীসকল আৰু সমূহ ৰাইজৰ সহযোগত আমি চাৰিদিনীয়াকৈ কামপুৰ কেন্দ্ৰীয় ৰাসখন উদযাপন কৰিবলৈ স্থিৰ কৰিছোঁ। ইতিমধ্যে আমাৰ সকলো কাম প্ৰস্তুতি আগবাঢ়িছে। আমি এইবাৰ বিশেষকৈ এটা কথাত আমি উদযাপন সমিতিয়ে গুৰুত্ব দিছোঁ যে কামপুৰ অঞ্চলৰ যি 500খন ধৰ্মীয় সমাজ আছে গোটেই ধৰ্মীয় সমাজকেইখনৰ ভকত বৈষ্ণৱক একত্ৰিত কৰি আমি অনুষ্ঠানভাগ আয়োজন কৰাৰ প্ৰয়াস কৰিছোঁ। আমাৰ প্ৰথম দিনা 14 নৱেম্বৰৰ পৰা আমাৰ ৰাস মহোৎসৱ আৰম্ভ হ'ব কামপুৰত। কামপুৰত যিহেতু মৃন্ময় পুতলা ৰাসৰ এটি পৰম্পৰাগতভাৱে চলি আহিছে সেইটো আমাৰ 14 তাৰিখৰ দিনা সন্ধ্যা 5 বজাত আমি পুতলা ৰাসৰ উন্মোচন কৰিম। সেইদিনাখন আমাৰ দিনৰ নাম প্ৰসংগ কৰিব মায়ামৰ সমাজৰ ভকত বৈষ্ণৱসকলে আৰু সন্ধ্যালে নাম প্ৰসংগ কৰিব আমাৰ শংকৰী সমাজৰ পাচনি যাওঁ গাঁৱৰ ৰাইজৰ ভকত বৈষ্ণৱসকলে। সেইদৰে আমি 15 তাৰিখ পূৰ্ণিমাৰ দিনা আমি কামপুৰৰ ছোৱালী বোৱাৰীসকলৰ দ্বাৰা আইসকলৰ দ্বাৰা আমি মহাৰাসলীলা ভাওনাখন প্ৰদৰ্শন কৰিম। সেইদিনাখনৰ নাম প্ৰসংগ ভাগ কৰিব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ভকত বৈষ্ণৱসকলে। তেনেদৰে আমাৰ 16 তাৰিখৰ দিনৰ নাম প্ৰসংগ ভাগ কৰিব কামপুৰ বৈদিক বৈষ্ণৱ মহাসভাৰ ভকত বৈষ্ণৱসকলে আৰু ৰাতিলে নগাঁও জিলাৰ বচা বচা যুৱকসকলৰ দ্বাৰা ল'ৰা ৰাসৰ আমি আয়োজন কৰিছোঁ। ল'ৰা ৰাসৰ ইতিমধ্যে আমাৰ অখৰা চলি আছে। আমি শেষৰ দিনা আমি আমাৰ অনুষ্ঠানৰ শেষৰ দিনা 17 নৱেম্বৰত আমাৰ এখন ভাগৱতী সমাজৰ ভকত বৈষ্ণৱৰ দ্বাৰা নাম প্ৰসংগ হ'ব আৰু ৰাতিলে কামপুৰ আঞ্চলিক যুৱ সমাজৰ দ্বাৰা গয়াসুৰৰ তীৰ্থযাত্ৰা ভাওনাখন আমি প্ৰদৰ্শন কৰিম বুলি আমাৰ অখৰা চলি আছে। আমি এই আপোনালোকৰ জৰিয়তে আমি সমূহ অসমবাসী তথা সমূহ কামপুৰবাসী ৰাইজক আমি সেৱাৰে নিমন্ত্ৰণ জনাইছোঁ আৰু তেওঁলোক যাতে আহি আমাক এই অনুষ্ঠানভাগত উপস্থিত থাকি অনুষ্ঠানৰ সৌষ্ঠৱ বৃদ্ধি কৰাৰ লগতে যাতে অনুষ্ঠানৰ সহায় সহযোগিতা সৎ দিয়াৰ পৰামৰ্শ সকলোৱে আগবঢ়াব বুলি আমি আশাৰে বাট চালোঁ আৰু সকলোৱে যাতে সহায় কৰিব বুলি আমি আশা কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।